মিছোত মানে কেইটামান বস্তু অৰ্ডাৰ দিছিলোঁ, তো গোটেইকেইটা বস্তু একেদিনাখনে মানে আজিয়ে আহি পাইছে। তো ভাবিলোঁ বস্তুখিনি আনবক্সিং কৰা আপোনালোকক দেখাওঁ। ফাৰ্ষ্ট পাৰ্চেলটো খুলিছোঁ, চাব পাৰে। মাৰ কাৰণে এযোৰ খাৰু দিছিলোঁ, চাওকচোন খাৰুযোৰ চাগে বহুত ধুনীয়া হয়। তাৰপিছত এনেকৈ মণিও আছিলে। তাৰপিছত আৰু এযোৰ খাৰু দিছিলোঁ, এযোৰ এপাত মানে খুলিছিলোঁ পেকেটটো আগতে, সেইকাৰণে মাক দি দিলোঁ পিন্ধিবৰ কাৰণে, চাইজটো সেইটো আছিলে। তাৰপিছত এইটো পেকেটিংটো বহুত ডাঙৰ, কিন্তু বস্তুটো বহুত সৰু। তিনিটামান পেকেটৰ ভিতৰত ফাইনেলি বস্তুটো ওলালে। এইটো মানে এডাল চেইন হয়, এডাল এনেই দিছিলোঁ আৰু ভাল লাগি কিনে, সঁচাকৈ ভালে আহিছে চেইনডাল। আপোনালোকে লৈ যদি ল'ব পাৰে। তাৰপিছত লাষ্ট পাৰ্চেলটো হ'ল মোৰ। এইটো চাওকচোন কেনেকুৱা লাগিছে ক'ব। এইটো মানে এইটো ফ্ৰক হয় এটা, বহুত ধুনীয়া, সঁচাকৈ বহুত কমফৰ্টেবল হয় পিন্ধিবৰ কাৰণে। আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে, সঁচাকৈ কৈছোঁ বহুত ধুনীয়া হয়। আৰু আপোনাক লিংক লাগিলে মোক প্লিজ কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো কেনেকুৱা পাইছে জনাব হা। বাই।